অকল আজি বিলাহীৰ লগত মাছৰ আঞ্জাখন কেনেকৈনো জুতি লগাই ৰান্ধিব পাৰি তাৰে ৰেচিপিটো লৈ আহিলোঁ। আশা কৰিলোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব। তেতিয়াহ'লে আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এইখিনি মাছ লৈ ল'লোঁ 4 পিচ 5 পিচ। তাত অলপ হালধি দিছোঁ আৰু অকণমান নিমখ দিছোঁ। অকণমান কালাৰটো আহিবৰ কাৰণে কাশ্মীৰী মিৰ্চ দিছোঁ। আপোনালোকে দিবও পাৰে নিদিব পাৰে। ধুনীয়াকৈ এইখিনি মিক্স কৰি ল'ব। নিমখ হালধিখিনি ধুনীয়াকৈ সানি ল'ব। তাৰপিছত হৈ গ'ল। এতিয়া মই কেৰাহীখন ধুনীয়াকৈ পাতি ল'ম। মাছখিনি ফ্ৰাই কৰি ল'ম যিহেতু। ধুনীয়াকৈ মাছখিনি এতিয়া মই মাষ্টাৰ অইল ব্যৱহাৰ কৰিছোঁ। আপোনালোকে যিটো তেল ঘৰত ব্যৱহাৰ কৰে সেইটো তেলেই ব্যৱহাৰ কৰিব। মই মাষ্টাৰ অইল লৈছোঁ। মাছখিনি এতিয়া ধুনীয়াকৈ এপিচ এপিচকৈ দিছোঁ। ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম মাছখিনি। ধুনীয়াকৈ মাছখিনি ফ্ৰাই কৰি ল'ম। মাছখিনি ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মাছখিনি মই কাঢ়ি দিম। এই দেখিছেনে মাছখিনি এতিয়া কাঢ়ি দিম। তাৰ লগতে মই আলুগুটি এটা কাটি ৰাখিছিলোঁ যিহেতু আলুগুটি এটা মই এইখিনি থকা তেলখিনিতে ফ্ৰাই কৰি ল'ম। আলুগুটিটো এনেকৈ থাকি যোৱা তেলখিনিতে মই পিঁয়াজ এটা ধুনীয়াকৈ এনেকৈ ভাজি ল'ম। ভিডিঅ'টো অন কৰিবলৈ থাকিয়ে গ'ল দেখাবলৈ। 2টা শুকান জলকীয়া আৰু তেজপাত দিছিলোঁ আৰু পিঁয়াজ এটা কাটি ৰাখিছিলোঁ সৰু সৰুকৈ। সেইখিনি এতিয়া ধুনীয়াকৈ ফ্ৰাই কৰি ল'ম। ফ্ৰাই কৰা হৈ গৈছে। এতিয়া মই আদা নহৰু পেষ্টটো দি দিম। সেইখিনি অলপ ভাজি ল'ম। দেখিছেনে পিঁয়াজ আৰু আদা নহৰু ভজা হৈ গৈছে। এতিয়া মই বিলাহী দুটা এফাল মিক্সিত দি ৰাখিছিলোঁ। এইখিনি এতিয়া ইয়াতে ঢালি দিম। এইখিনি মই এতিয়া ধুনীয়াকৈ অলপ দেৰি ভাজিম। ধুনীয়াকৈ ইয়াৰ পৰা যাতে নিগৰি তেলটো নোলোৱালৈকে মই ইয়াক ভাজি ৰাখিম। ইয়াত মই এতিয়া অকণমান হালধি, গৰম মছলা, কালাৰ আহিবৰ কাৰণে কাশ্মীৰী, নিমখ, হালধি ইয়াতে মই অলপ অলপ দিছোঁ। যিহেতু বেছি মছলা দিয়া নাই অকণমান দিছোঁ। আপোনালোকে দিবও পাৰে নিদিবও পাৰে। এইখিনি এতিয়া মই ধুনীয়াকৈ ভাজিব দিম। ইয়াক মই অকণমান দেৰি কভাৰ কৰি ৰাখিম। ধুনীয়াকৈ ইয়াক ভাজিব দিম। ভাজ খাব দিম। দেখিছেনে অলপ অলপ তেল নিগৰিছে ছাইডেদি আৰু অলপ ভাজিব লাগিব, নহ'লে খাই ইমান টেষ্ট নালাগিব। যিমানেই এই বিলাহীকণ ধুনীয়াকৈ ভাজি ল'ব তেতিয়াই ভাজিকণ বৰ টেষ্টি হয় খাবলৈ। আৰু অলপ ভাজি ল'ম। দেখিছেনে ধুনীয়াকৈ ছাইডেদি ওপৰেদি তেলটো বিৰিঙিছে। এতিয়া ভজা হৈ গৈছে। এতিয়া মই ইয়াত গৰম পানী দিম অকণমান। আপোনালোকৰ জোখৰ হিচাপত দিব, মানুহৰ হিচাপত। যিহেতু মই 4 পিচ মাছ বনাইছোঁ ইমানকণ পানীয়ে হৈ যাব। এতিয়া দেখিছেনে ধুনীয়াকৈ উতলি আছে। এতিয়া মই কি কৰিম মাছ দি দিম। মাছখিনি দি দিম ধুনীয়াকৈ এপিচ এপিচকৈ মাছখিনি দি দিম। মাছ কেইপিচ দি দিলোঁ। এতিয়া মই আলুগুটি কেইপিচটো দি দিম। ইয়াৰ লগতে ফ্ৰাই কৰি ৰখা আলু কেইপিচটো দি দিম ধুনীয়াকৈ। ইয়াক এতিয়া মই অলপ দেৰি উতলাম ধুনীয়াকৈ। দেখিছেনে কি ধুনীয়া কালাৰ আহিছে। ইয়াতে অকণমান ধনিয়া দি দিম। ধনিয়া দি ইয়াক মই আকৌ ঢাকনা দি অলপ দেৰি সিজিব দিম। দেখিব বৰ ধুনীয়া কালাৰ। দেখিছেনে ধুনীয়া কালাৰ আহিছে। এতিয়া মই ইয়াক কভাৰ কৰিছোঁ ধুনীয়াকৈ। দেখিছে কিমান ধুনীয়া কালাৰ লাগিছেনে? ধুনীয়া দেখিবলৈ ইমান ধুনীয়া লাগিছে। ভাবকচোন খাবলৈ আৰু টেষ্টি হ'ব। আপোনালোকে এনেকৈ ট্ৰাই কৰি চাবচোন মই বনোৱাৰ দৰে। আৰু যদি মোৰ ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে ধুনীয়াকৈ কমেণ্ট এটা কৰিবলৈ নাপাহৰিব। ধন্যবাদ।